আমরা ভারতবর্ষে থাকতে গেলে ভারতবর্ষের মতোই চলতে হবে তাদেরকে যারা করতেছে আর তাদেরকে সেই এতিয়া আমাৰ ফোকাস হৈছে কি যিনে যোনে মানুহে কৰিছে আমি এতিয়া লিষ্ট গোটেই বনাই আছো আমি এইটো পিক আপ কৰা আমাৰ ফোকাস হৈ আছে ঠিক আছে স্যার আপুনি মোক অলপ টাইম দিয়ক ঠিক আছে অলপ টাইম দিয়ক আমাৰ কাৰবাই কৰা কাৰণে টাইম দিয়ক ঠিক আছে আমি টাইম দিম যদি আমি এতিয়া এতিয়া আমি থাকিম यहीं पे हम रह जाएंगे यहाँ पे ही मैं समझता हूँ आप लोगों को जिस जिस को बुरा लगा उसके लिए मैं बोल रहा हूँ ना मैं माफी नहीं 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 बार बार करते जा रहे हैं यार देखिए देखिए आप और मैं आप और मैं सेम साइड पर जिसने ये किया उसको पकड़ना है अभी हमारा क्या काम है अभी हमारा क्या उद्देश्य क्या है उसको पकड़ना है उसको पकड़ना है ठीक है और हमारा मंदिर हमारा मंदिर আমার এই অঞ্চলত বহু দিনৰ পৰা আমি হিন্দু মুছলিম একেলগত আছো কিন্তু আমাৰ হিন্দুসকল অতিকে শান্তিপ্ৰিয় সেই শান্তিপ্ৰিয়তাৰ সুযোগ লৈ বিগত দিনৰ পৰা আজিলৈকে কোনোবা দুষ্টচক্ৰয়ে আমি ক'বই লাগিব যে হিন্দুৱেতো আৰু গৰুৰ মাংস কোনো হেৰি নকৰে কোনোবা দুষ্টচক্ৰয়ে গৰুৰ মাংস আমাৰ মন্দিৰৰ সন্মুখত পেলায় মন্দিৰৰ আগত গৰুৰ মাথা এনেকৈ আঁৰি দিয়ে কালি ৰাতি তেওঁলোকে কি কৰিছে ইয়াত আহি গৰুৰ মাংস পেলাই গৈছে পেলোৱাৰ পিছত যেতিয়া আমি একেলগত হ'লোঁ সকলো তেতিয়া প্ৰশাসন আহিছে আগতো হৈছে তেনেকৈ যে প্ৰশাসন আহে আহি আমাক বুজনি দিয়ে যে গৰুৰ মাংস পেলাইছে আমি এইটো ধৰি আছোঁ মানুহক ধৰি তেনেকৈ মূৰ্তিও ভাঙিছে আগত মূৰ্তি ভাঙিছে চাৰিমাহ আগত গতিকে এনেধৰণৰ ঘটনা বিক্ষিপ্ত ঘটনাবোৰ যে ঘটাই আছে এই ঘটনালৈ আমি অতিকে মৰ্মাহত আৰু অনাগত দিনত এই বিষয়টো লৈ আমি কিন্তু আৰু বহি নাথাকো বুলি ইয়াৰ ৰাইজে মত প্ৰকাশ কৰিছে লগতে আমাৰ কালপিট লাগিবই তো কথা হ'ল যে পুলিচ প্ৰশাসনৰ ফালৰ পৰাও এতিয়া যেনিবা আমাৰ এছ পি ডাঙৰী আহিছে আমাক খান্তনা দি গৈছে আমি আমি 12 ঘণ্টাৰ কাৰণে তেখেতে কৈছে 12 ঘণ্টাৰ ভিতৰত দৃষ্টান্তমূলক শাস্তি তেওঁ দিব গতিকে আমি তাত ভৰসা ৰাখিছোঁ তেওঁৰ ওপৰত যে তেওঁ দৃষ্টান্তমূলক শাস্তি দিব কিন্তু মাজত এটা বিক্ষিপ্ত ঘটনা কৰিলে এছ পি কে কোন আছিলে তেখেত এডিশ্যনেল পল্লৱ তামুলী ডাঙৰীয়া তেখেতে আমাৰ ৱাৰ্ড সদস্য নিৰ্বাচিত জনপ্ৰতিনিধিক ডিঙি ধৰি মানে ধাক্কা মাৰি দিছে এনেকৈ এখেতক ধাক্কা মাৰি কুৱেশ্যন কৰিছিলে তেখেতে সুধি আছিলে যে আমি খুদিম আমি পুলিচক নুখুদি কাক খুদিম আমি জনতা আছোঁ পুলিচে আমাৰ কাৰণে আছে আমি পুলিচক খুদিম পুলিচে খোদাৰ লগে লগে আমাৰ নিৰ্বাচিত প্ৰতিনিধিকে ধাক্কা মাৰি দিছে তো এইটো আমি অতিকে মৰ্মাহত হৈছে আমি এছ পি জি এছ পি চাহ ডাঙৰীয়াকো আমি কথাবোৰ অৱগত কৰিছোঁ তেওঁ কৈছে এইটো লৈ তেওঁ অলপ বিবেচনা কৰিব আৰু আমি দাবী জনাইছোঁ বৃহত্তৰ ইয়াৰ হিন্দু সমাজে অনাগত দিনত এনেধৰণৰ ব্যৱস্থা হ'বলৈ নিদিওঁ আৰু এই যে ঘটনাবোৰ ঘটি আছে এই আজিৰ যোৱাকালি ৰাতিৰ ঘটনাটো যদি উচিত শাস্তি নহয় তেনেহ'লে কিন্তু আমি আমাৰ ফালৰ পৰা বিহিত ব্যৱস্থা গ্ৰহণ কৰিম কি কয় ৰাইজ আপোনালোকে কি প্ৰতিবাদ কৰিছে নেকি আমি প্ৰতিবাদ কৰিছোঁ যে সোনকালে যোনে ঘটনা কৰিছে সোনকালে ধৰিব লাগিব এতিয়া ইয়াত গৰুৰ মাংস কাটি মাথাটো পেলাই থৈ গৈছে যে আমিও জানো যে মন্দিৰৰ 5 কিলোমিটাৰৰ অন্তৰত কোনো গো হত্যা বা গো ভক্ষণ নহয় বা নতুন আইনমতে কিন্তু এই ক'ৰ পৰা আহিল সোনকালে তদন্ত কৰি আমাক দোষী সোনকালে কৰায়ত্ব কৰি আমাৰ ওচৰত গোটাই দিয়ক আমি কি কৰিব লাগে ধুইক আমি নিজে শাস্তি দিম Thank you.
তো আমি আমাক দুখি দুখি কোনকালে ধরি লাগিব না আমাক দিব লাগিবই জয় শ্রী রাম জয় শ্রী রাম জয় শ্রী রাম